Hello, dear students. Welcome back. Ata ura batri dekha pai asu social media exam loi aru lockdown loi. Mane je lockdown hobo bole akhomot exam bor hobo ne nai. So enekua kisu ura batri dekha pai asu aru etu tomalokor babe eta important khobor aru etu authenticated hoy. Moi fake news nidu generally. Exam hobo first year or jitu exam date 4 May boli koisile aru etu hobo 4 May er pora 29 May loke exam hobo etu Council ইতিমধ্যে এটো রুটিন প্রকাশ কৰিছে রুটিনটো বাৰু মই দিম রুটিনটো মই পোৱা নাই ডাউনলোড কৰিব লাগিব ডাউনলোড কৰি মই তোমালোকক লিংকটো দি দিম বা মই পোষ্ট কৰি দিম তাতে লৈ লব পাৰিবা আৰু সেকেন্ড ইয়াৰৰ যেটো এক্সাম হয় সেকেন্ড ইয়াৰৰ এক্সাম হ'ব 11 মেৰ পৰা লকডাউন হোৱাৰ কোনো চান্স নাই এটো অসম চৰকাৰেও মানে উল্লেখ কৰিছে শিক্ষামন্ত্ৰীও হেতু কৈছে যে লকডাউন হোৱাৰ কোনো সম্ভাৱনা নাই গতিকে এক্সাম হ'ব এটো সংঘাতৰ ফালৰ পৰাও কৈছে কাউন্সিলৰ পৰা নিশ্চিত থাকা আৰু পঢ়ি থাকা লকডাউন নহয় অসমত কোভিড কেস নো ডাউট বৃদ্ধি পাইছে গোটেই ভারতবর্ষতে বৃদ্ধি পাইছে অসমতো বৃদ্ধি পাইছে হলেও এক্সাম হব ঠিক আছে মই রুটিন দি দিম আৰু আৰু এটা কথা মানে সেকেন্ড ইয়াৰৰ যেটো এক্সাম রুটিন হেতু বহুত সাগে পোৱা নাই মক কমেন্ট কৰিছে বহুতে যে রুটিনটো দিছে নেকি বুলি কৈছে আসলে তো রুটিনটো বহুত আগতে দিছে হয়তো পোৱা নাই তো যিকি নহওক বাৰু সেই রুটিনটো মই মোৰ লগত নাই বৰ্তমান আছিলে তো মই বিচাৰিব লাগিব সো হেবৰ মই লিংক দি দিম পিডিএফ বা মই যদি ফটো পাও তো মই পোষ্ট কৰি দিম তো তোমালোকে লৈ লবা তাৰ পৰা ঠিক আছে লগ পাম পৰৱৰ্তী ভিডিঅ'ত ধন্যবাদ জয় অসম